হিমন্ত বিশ্ব শর্মায় বিদ্যুৎ বিভাগে নন্দিতা গার্লুচাই শেহতীয়াকৈ স্মার্ট মিটার নামৰ এটা যন্ত্ৰ আনি সাধাৰণ জনতাৰ মূৰত ৰাম টাঙোন শুধাইছে। ৰাজ্যত যদি স্মাৰ্ট মিটাৰ বন্ধ হ'ব পাৰে তেনেহ'লে অসমত কিয় নোৱাৰে? আজি মহাৰাষ্ট্ৰত যদি স্মাৰ্ট মিটাৰ বন্ধ হ'ব পাৰে অসমত কিয় নোৱাৰে? লাগিছে স্মাৰ্ট মিটাৰক লৈ। আৰু আপোনালোকক জনাবলৈ পাই আমি সুখী হৈছো যে অসমত পোনপ্ৰথমে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই ভয়ানক স্মাৰ্ট মিটাৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিছো। আপোনালোকে সকলোৱে জ্ঞাত স্মাৰ্ট মিটাৰে জনসাধাৰণক কেনেকৈ মূৰত ৰাম টাঙোন শুধাইছে। আমি সাধাৰণ শ্ৰেণীৰ মানুহ, যিখন চৰকাৰে জনসাধাৰণক মূল্য বৃদ্ধিৰ পৰা হ্ৰাস কৰি মূল্য বৃদ্ধিৰ কমাই জনসাধাৰণক নিৰাপত্তা দিয়াৰ কথাটো কৈছিল, সেইখন চৰকাৰে হিমন্ত বিশ্ব শৰ্মাই বিদ্যুৎ বিভাগে নন্দিতা গাৰ্লুচাই শেহতীয়াকৈ স্মাৰ্ট মিটাৰ নামৰ এটা যন্ত্ৰ আনি সাধাৰণ জনতাৰ মূৰত ৰাম টাঙোন শুধাইছে। নন্দিতা গাৰ্লুচাইয়ে আমাৰ সাধাৰণ মানুহৰ ওপৰত যেনেধৰণে শোষণ কৰিছে, স্বাধীন ভাৰতৰ আগত অৰ্থাৎ ব্ৰিটিছেও এনেকুৱা কৰ লগাই পিনি মানুহ শোষণ কৰা নাছিলে। আপোনালোকে নিশ্চয় গাঁৱে ভূঞে ঘূৰি পৰিছে, আপোনালোকে জানে যে সাধাৰণ মানুহ আজি জীয়াই থকাৰ কোনো উপায় নাইকিয়া আছে। যি সময়ত এটা চিলিণ্ডাৰ ভৰাবলৈ মানুহৰ কাপটাপ কৰিবলৈ, যিহেতু এক কেজিৰ দালিৰ দাম 130 টকা 170 টকালৈকে হৈছে, মানুহ জীয়াই থাকিবলৈ টান হৈছে। সাধাৰণ মানুহ, দিন হাজিৰা কৰা মানুহৰ সেইটো আমাৰ স্মাৰ্ট মিটাৰৰ নিচিনা এটা দিন ডকাইত্ব আমাৰ গাঁও ঘৰত সংস্থাপন কৰি যি সময়ত আমি 300 টকাত এটা সাধাৰণ পৰিয়ালৰ বিদ্যুৎ মাচুল দিব পাৰোঁ, কিন্তু এতিয়া আমাৰ সেই পৰিয়ালটোৱে দিব লগা হৈছে 1000ৰ পৰা 2000 পৰ্যন্ত। সাধাৰণ মানুহ জীয়াই থাকিব পাৰিবনে? আমি আচলতে আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে শক্তিমন্ত্ৰী নন্দিতা গাৰ্লুচা, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি দাবী উত্থাপন কৰিছোঁ, যদি আপোনালোকে স্মাৰ্ট মিটাৰ আমাৰ গাঁৱৰ মানুহৰ বা আমাৰ অসমৰ পৰা পৰিত্ৰাণ নকৰে, ইয়াতকৈ ডাঙৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ আপোনালোকে সাজু থাকক। গতিকে আমাৰ স্পষ্ট কথা, হিমন্ত বিশ্ব শৰ্মাই নিজৰ ব্যৰ্থতা স্বীকাৰ কৰিব লাগিব, বিদ্যুৎ মন্ত্ৰী নন্দিতা গাৰ্লুচাই নিজৰ ব্যৰ্থতা স্বীকাৰ কৰিব লাগিব আৰু পদত্যাগ কৰিব লাগিব। আৰু আমাৰ যি স্মাৰ্ট মিটাৰ আমি এইটো কাৰণে বিৰোধিতা কৰিছোঁ যে চৰকাৰখনে নিৰ্বাচন আগমুহূৰ্তত কৈছিলে যে বিনামূলীয়া বিদ্যুৎ দিয়া হ'ব, কিন্তু এতিয়া বিনামূলীয়া বিদ্যুৎ দিয়াটো দূৰৰে কথা। এতিয়া চৰকাৰে সাধাৰণ মানুহৰ পৰা ৰিচাৰ্জ কৰাই এতিয়া মিটাৰৰ পৰা লুণ্ঠন চলাব খুজিছে, মানুহৰ তেজ চুৰি খাব খুজিছে। এটা চিলিণ্ডাৰ ভৰাবলৈ মানুহৰ হাতত পইচা নাথাকে, প্ৰতি মাহে কেনেকৈ মানুহে বিদ্যুতৰ ৰিচাৰ্জ ভৰাব? আপোনালোকে চাওক, যি সময়ত কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ দিছে যে স্মাৰ্ট মিটাৰ কেৱল ব্যৱসায় প্ৰতিষ্ঠান আৰু চৰকাৰী কাৰ্যালয়সমূহত, যিবোৰ উদ্যোগ আছে উদ্যোগসমূহত স্থাপন কৰিব লাগে, কিন্তু আমাৰ APDSL কি কৰিছে, যাক ঠিকা দিছে তেখেতলোকে কি কৰিছে, সাধাৰণ মানুহক ভয় ভাবুকিয়ে স্মাৰ্ট মিটাৰ স্থাপন কৰিছে। গতিকে ভয় ভাবুকি দিয়া বন্ধ কৰিব লাগিব। আৰু এইটো কাৰণে আজি আমি চক্ৰ বিষয়া কাৰ্যালয় ঘেৰা কৰিছোঁ, কাৰণ গোটেই বিষয়টো প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব লাগিব। আজি কোনে অথৰিটি দিলে তেখেতলোকক যে গাঁৱৰ মানুহক ব্লেকমেইলিং কৰিবলৈ? গতিকে প্ৰশাসনে দায়িত্ব ল'ব লাগিব আৰু APDSL তেখেতলোকে কৈ দিয়ক, গাঁৱত গৈ সাধাৰণ মানুহক ভয় ভাবুকি দিলে নহ'ব, এই কথা স্পষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।